ঢেকীয়াজুলীৰ পাণবাৰীস্থিত যি অসম চৰকাৰৰ সামূহিক শ্ৰমিক কল্যাণ কেন্দ্ৰ আছে এই সামূহিক শ্ৰমিক কল্যাণ কেন্দ্ৰৰ মেৰামতিৰ নামত ব্যাপক অনিয়ম সংঘটিত হৈছে মেৰামতিৰ নামত অসম চৰকাৰে প্ৰদান কৰা প্ৰায় বিছ লাখ টকাৰ এক অনিয়ম সংঘটিত হৈছে এই যি অসম চৰকাৰৰ অধীনস্থ সামূহিক শ্ৰমিক কল্যাণ কেন্দ্ৰ পাণবাৰীৰ এই পাণবাৰী কেন্দ্ৰটোত আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম এয়া হৈছে চাহ জনজাতি কল্যাণ পৰিষদৰ অধীনস্থ অসম চৰকাৰৰ যি সামূহিক শ্ৰমিক কল্যাণ কেন্দ্ৰ ঢেকীয়াজুলিৰ পাণবাৰীৰ এই শ্ৰমিক যি কল্যাণ কেন্দ্ৰটো মেৰামতিৰ বাবদ প্ৰায় বিশ লাখ টকা আৱণ্টন হৈছিলে কিন্তু দেখা গৈছে এই শ্ৰমিক কল্যাণ কেন্দ্ৰটো মেৰামতি যেনেধৰণে হ'ব লাগিছিলে সেয়া কিন্তু কৰা নাই নিম্নমানৰ কাম কৰিয়েই দায়িত্ব সামৰিলে ঠিকাদাৰে কেৱল এই যি শ্ৰমিক কল্যাণ কেন্দ্ৰৰ গৃহ ইয়াৰ ৰং আৰু চিলিং আৰু কেইযোৰমান ডেস্ক বেঞ্চ আৰু কম্পিউটাৰ প্ৰদান কৰিয়েই ইয়াৰ যি বিছ লাখ টকাৰ ব্যাপক খেলিমেলি কৰাৰ এক গুৰুত্বৰ অভিযোগ উত্থাপন কৰিছে অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ শোণিতপুৰ জিলা সমিতিয়ে আমি পোনে পোনে দৃশ্য দেখাইছোঁ এয়া হৈছে অসম চৰকাৰৰ অধীনস্থ যি সামূহিক শ্ৰমিক কল্যাণ কেন্দ্ৰ ঢেকীয়াজুলিৰ পাণবাৰীৰ আন এক অভিযোগ উত্থাপন হৈছে যে এই শ্ৰমিক কল্যাণ কেন্দ্ৰটোৰ কোনো ধৰণৰ কম্পিউটাৰ ইনষ্ট্ৰাক্টৰ বা প্ৰশিক্ষক নথকাকৈ ইয়াত আচলতে কম্পিউটাৰ প্ৰদান কৰা হৈছে ছাত্ৰ ছাত্ৰীক প্ৰশিক্ষণ দিবলৈ কি হৈছে সবিশেষ কথা আমি পাতিম এই অভিযোগ উত্থাপন কৰিছে অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ শোণিতপুৰ জিলা সমিতিৰ সভাপতিয়ে কি হৈছে নিশ্চয় ষাঠি দশক দশকতে মানে প্ৰতিষ্ঠা হোৱা অসম চৰকাৰৰ অধীনস্থ শ্ৰম বিভাগৰ মানে অন্তৰ্গত যিটো শ্ৰমিক কল্যাণ কেন্দ্ৰসমূহ যিটো অসমত ওঠৰখনকৈ আছে তাৰ ভিতৰত ঢেকাইলিত আমাৰ প্ৰাণবাৰী চাহ বাগিচাত এয়া শ্ৰমিক সাময়িক সাময়িক শ্ৰমিক কল্যাণ কেন্দ্ৰ য'ত আমাৰ নিবনুৱা যুৱক যুৱতীসকলক বিভিন্ন ধৰণৰ প্ৰশিক্ষণৰ ব্যৱস্থা এটা চলি আছে আগৰ পৰাই আৰু সেই মৰ্মে বৰ্তমান এই শ্ৰমিক কেন্দ্ৰটোত বিভিন্ন ধৰণৰ মানে মানে ইয়াত টকাৰ মানে বিভিন্ন আঁচনিৰ জৰিয়তে সেই টকাৰ লুণ্ঠন কৰাৰ এক মানে আহিলাত পৰিণত হৈছে আৰু শেহতীয়াকৈ বিগত ব বৰ্ষৰ যি বিছ লাখ টকা অনুমোদন হৈছিলে এই এই সাময়িক কেন্দ্ৰটোত উন্নতিৰ কাৰণে য'ত এতিয়াও ভিতৰত পানী পৰি আছে এই বিছ লাখ টকা খৰচ হোৱাৰ ভিতৰ পিছতো এই চ কেন্দ্ৰটোত মানে পানী পানী সোমাইছে শ্বিলিঙত চিলিং বেয়া হৈ গৈছে ইয়াত ৰং মাত্ৰ ৰং কৰিছে খিৰি দৰ্জা খেঁকি ৰং মাৰিছে কেইটামান চিলিঙৰ ব্যৱস্থা কৰিছে টিনটো আগৰ তিনি আছে ৰং মাৰিছে আৰু দুটা এটা কম্পিউটাৰ আৰু লগতে পাঁচযোৰ ডেস্ক বেঞ্চ দিয়াৰ বাহিৰে মানে একো কামেই ইয়াত হোৱা নাই যাৰ গতিকে ইয়াত এতিয়া ইয়াৰ পৰা যে আমাৰ যুৱক যুৱতী যুৱতীসকলৰ কিবা এটা উন্নয়ন হ'ব কিবা এটা মানে কৌশল শিকিব ইয়াৰ পৰা সেয়া কিন্তু এটা মানে ডাঙৰ প্ৰশ্নবোধক কথা আৰু আমাৰ আমি অসম ছাত্ৰ ছাত্ৰ সন্থা খৰিপুৰ জিলা সমিতিয়ে আমি অসমৰ যি শ্ৰম মন্ত্ৰী তেখেতক জগৰীয়া কৰিব বিচাৰিছোঁ যে তেখেতৰ জৰিয়তে যিটো ইয়াত আৱণ্টিত হোৱা যি যি টকা সেই টকা কিন্তু ইয়াত আত্মঘাত হৈছে সম্পূৰ্ণৰূপে ইয়াত মাত্ৰ ভেকুবৰ্ণ এটা হৈছে মাত্ৰ টকাৰ এটা মানে লুণ্ঠন কৰাৰ বাহিৰে একো কাম ইয়াত হোৱা নাই ইয়াৰ পৰা আমাৰ পিছ পৰি থকা যি বাগিচাৰ যি ছাত্ৰ ছাত্ৰী যুৱক যুৱতী যিসকলে জীৱন জীৱনৰ এটা সপোন দেখিছে ইয়াৰ পৰা কিবা এটা স্কিল শিকি নিজৰ মানে ভৱিষ্যত জীৱন আত্মনিৰ্ভৰশীল হ'ব পাৰিব সেয়া কিন্তু এটা সপোনৰ কথা তাৰ বাহিৰে একো নহয় আমি আহ্বান জনাইছোঁ অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক যাতে এই এনেধৰণৰ যি লুণ্ঠন কাৰ্য এয়া বন্ধ হ'ব লাগে আৰু প্ৰকৃততে যি চাহ শ্ৰমিকৰ প্ৰতি চৰকাৰে যিখিনি ঘোষণা কৰিছে চাহ শ্ৰমিকক শ্ৰমিকৰ উন্নতি চাহ শ্ৰমিকৰ ক্ষতি খণ্ডতে যি উন্নতি বা কিবা কৌশল শিকাব আত্মনিৰ্ভৰ কৰাৰ যি চেষ্টা তেখেতসকলে যিটো মানে মন্তব্য প্ৰকাশ কৰে সেয়া কিন্তু হৈ উঠা নাই আমি আশা কৰিছোঁ এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী মহোদয়ে নিজে ইয়াতে ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু যি ইয়াত দুৰ্নীতি হৈছে তাত তদন্ত কৰি তাৰ যি উচিত শাস্তি হ'ব লাগে আৰু ইয়াৰ পৰা যাতে আমাৰ যি শ্ৰমিকৰ যি মানে ক্ষতি খণ্ডটি যি যোনে ইয়াৰ পৰা মানে এটা কৌশল শিকি নিজৰ জীৱনত আত্মসংস্থাপন লাভৰ мана so, সপোন লৈ ইয়াত আহে তেখেত সপোন বাস্তৱিক ধৰে তাৰ কাৰণে এটা সু ব্যৱস্থা গ্ৰহণ কৰক বুলি আমি দাবী জনাইছোঁ নিশ্চয়কৈ চাহ বাগিচাৰ যি আচলতে যি ল'ৰা ছোৱালী আছে এই ল'ৰা ছোৱালীক আচলতে আত্মনিৰ্ভৰশীল কৰাৰ বাবে এই সামূহিক কেন্দ্ৰটো আচলতে অন্যতমস্থলী ইয়াত যি আচলতে ব্যৱহাৰিক শিক্ষা প্ৰদান কৰা হয় ইয়াত চাহ বাগিচাৰ যুৱক যুৱতীসকলে বিভিন্ন ধৰণে প্ৰশিক্ষণ লয় কিন্তু শেহতীয়াকৈ এই ষাঠি দশকত স্থাপন হোৱা যি শ্ৰমিক কল্যাণ কেন্দ্ৰ ঢেকীয় এই কেন্দ্ৰটো মেৰামতিৰ বাবে যি জৰাজীৰ্ণ হৈ আছিল মেৰামতিৰ বাবে ষাঠি বিছ লাখ টকা আৱণ্টন হৈছিলে কিন্তু ইয়াৰ আচলতে ঠিকাদাৰে এই কেন্দ্ৰটোৰ যি মেৰামতিৰ বাবে যেনেধৰণে কাম কৰিব লাগিছিল তেনেধৰণে কাম নকৰাৰ বাবে এই কেন্দ্ৰটো পুনৰ আচলতে ইয়াত পানী পৰিছে এক এনেধৰণে গুৰুত্বৰ অভিযোগ উত্থাপন হৈছে বিছ লাখ টকা প্ৰকৃতাৰ্থত ইয়াতে ব্যৱহাৰ নোহোৱাৰ এক গুৰুতৰ অভিযোগ উত্থাপন হৈছে মন্ত্ৰী সঞ্জয় কিষাণৰ বিভাগত এই নিয়ম সংঘটিত হৈছে এই ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষ মুখ্যমন্ত্ৰীয়ে পৰৱৰ্তী সময়ত কেনে ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব